ড্ৰাগছ বা নিচাযুক্ত সামগ্ৰীৰ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম ৰাজ্যখনক সম্পূৰ্ণৰূপে ড্ৰাগছ মুক্ত কৰিব বিচাৰিছে আৰু তাৰ কাৰণে নিৰন্তৰ আমাৰ এই যি অভিযান আছে অব্যাহত আছে আৰু এই অভিযানৰ এক অংশস্বৰূপে পুৰহি গভীৰ নিশা আমাৰ ইয়াতে শিলচৰ আৰক্ষী থানাৰ অন্তৰ্গত সোনাবাৰী ঘাটত এটা বিশেষ অভিযান চলিছিলে আৰু সেই অভিযান কালত আমি তিনিটা পেকেট য়াভা টেবলেট থকা তিনিটা পেকেট আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলোঁ সেই অভিযান কালত এটা অটো ৰিক্সা আহি থকা এটা অটো ৰিক্সা আমি জব্দ কৰিছিলোঁ অটো ৰিক্সাখনৰ নাম্বাৰ আছিলে এ এছ ইলেভেন ডি চি ওৱান ফাইভ ফ'ৰ টু আৰু এই অটো ৰিক্সাখনৰ যি চালক আছিলে তেওঁৰ নাম আছিলে চাদিক আহমেদ বৰভূঞা এলিয়াছ ৰিংকো তেওঁৰ ঘৰ কনকপুৰত আৰু যেতিয়া আমি সেই অটো ৰিক্সাখনক আমি যেতিয়া খান তালাচী চলাওঁ আৰু তালাচী কালত এই তিনিটাকৈ পেকেট ত্ৰিছ হাজাৰ য়াভা টেবলেট থকা তিনিটা পেকেট আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই তিনিওটা পেকেট চালকৰ ছিটৰ তলত বিশেষভাৱে নিৰ্মিত চেম্বাৰ্চত তেওঁলোকে লুকুৱাই ৰাখিছিলে আৰু এই যিখিনি জাভা টেবলেট আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ এই জাভা টেবলেটটো টেবলেটখিনিৰ যিটো চোৰাং বজাৰত ইয়াৰ মূল্য কেইবা কোটি টকা হ'ব আৰু আমি প্ৰাৰম্ভিক তদন্তত যিখিনি আমি কৰিছোঁ প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই যিটো কনচাইনমেণ্ট আহিছিলে ড্ৰাগছৰ যিটো কনচাইনমেণ্ট আহিছিলে এই চুবুৰীয়া ৰাজ্যৰ পৰা আহিছিলে আৰু আমাৰ জিলাৰ মাধ্যমেদি বহিঃৰাজ্যলৈ লৈ যোৱাৰ পৰিকল্পনা আছিলে বুলি আমি গম পাইছোঁ আৰু আমাৰ এই অভিযান কালত যি যি চালকজনৰ লগতে অটো ৰিক্সাখনকো আমি এৰেষ্ট কৰিছোঁ আৰু যাৱতীয় আইনগত ব্যৱস্থা আমি লৈছোঁ এই অভিযান কালত যি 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 তথ্য আমি পোহৰলৈ আহিছে তাৰ প্ৰাৰম্ভিক তদন্তত পোৱা গৈছে যে এই যিখিনি সামগ্ৰী চুবুৰীয়া ৰাজ্যৰ পৰা আহিছিলে আৰু ইয়াৰ লগত সম্পৰ্কিত হৈ থকা কিছু লোক আছে যিসকলক আমি আইডেণ্টিফাই কৰিবলৈ চেষ্টা কৰি আছোঁ তেওঁলোকৰ ফৰৱাৰ্ড লিংকেজেছ আৰু বেকৱাৰ্ড লিংকেজেছ যি আছে সেইখিনিক আমি পুংখানুখ পুংখানুপুংখভাৱে আমি অধ্যয়ন কৰি আছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ